নিশ্চয়কৈ গহপুৰৰ নিগমত মই উপস্থিত আছোঁ আৰু পথৰ দুৰৱস্থাই জীয়াতো ভোগাইছে ৰাইজক মই সতীৰ্থই দেখাব এয়া এটা উল্লেখযোগ্য পথ নিগম অঞ্চলৰ আৰু এই পথেৰে দৈনিক যথেষ্ট সংখ্যক লোক অহা যোৱা কৰিবলগীয়া হয় আৰু এজাক বৰষুণ দিলে এই পথছোৱা এনেদৰে পুখুৰী সদৃশ হৈ পৰে আপোনাৰ ওচৰলৈ আহিছোঁ এই পথেৰে কোনফালে যায় আমি স্কুল যাওঁ পূৰ্বজ্যোতি স্কুল কেনেকুৱা পথৰ অৱস্থাটো কেনেকুৱা একেবাৰে বেয়া কি হয় বৰষুণ আহিলে পানী জমা হৈ গৈছে পানী জমা হৈ যায় কষ্ট হয় বোকা হয় কষ্ট হয় সতীৰ্থই পুনৰ দেখাব এয়া পথৰ দুৰৱস্থা আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব পথটো যথেষ্ট বোকা পানী দেখিছোঁ একেবাৰে বেয়া হৈ যায় আৰু ৰাস্তাটো একদম আহিবলৈ অসুবিধা হয় আৰু কি কি আহ্বান জনাব এটা একেবাৰে হেৰি বহুত ঠাই ঠাই পানী হৈ যায় গোটাই গোট খাই যায় এই কণ কণ শিক্ষাৰ্থীসকল যদি এই বাটেৰে অহা যোৱা কৰিব লাগে কেনেকুৱা সমস্যা হৈছে একদম বেয়া তাৰমানে অহা যোৱা কৰিবলৈ অসুবিধা পায় সিহঁতি এতিয়া আপুনি দেখিছোঁ হাতত চেণ্ডেলযোৰ লৈ লৈছে এয়া এতিয়া বৰষুণো দিলে তাতে সেইটো কাৰণে কাপোৰ কানি কুচাই একেবাৰে হাতত চেণ্ডেল লৈ লৈছোঁ ৰাতি বিয়লি সমস্যা হয় হয় আকৌ হয় নিশ্চয় সতীৰ্থই পুনৰ দেখাব এয়া দৃশ্য আৰু এনেদৰে তেওঁলোক যথেষ্ট সমস্যা ভোগ কৰি দৈনিক যাতায়াত অব্যাহত ৰাখিবলগীয়া হয় আৰু মোৰ সতীৰ্থই দেখাব সেই মুহূৰ্তত এনেদৰে এই পথেৰে যথেষ্ট গাড়ী মটৰ চলাচল কৰে কিন্তু এনেদৰে দুৰ্ভোগ ভুগি তেওঁলোকে প্ৰতিদিনেই সমস্যা ভোগ কৰিবলগীয়া হয় আৰু প্ৰতিটো মুহূৰ্তত আচলতে তেওঁলোকে সমস্যাৰে সৈতে যুঁজি তেওঁলোকে এনেদৰে দৈনিক যাতায়াত অব্যাহত কৰি থাকিবলগীয়া এক অৱস্থাৰ সৃষ্টি হৈছে কিন্তু উপায় নাই কোনো ধৰণৰ আচলতে পথটো সুন্দৰকৈ মেৰামতি কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰা নাই এনেদৰে গহপুৰৰ যি নিগম অঞ্চল আছে সেই নিগম অঞ্চলৰ পথৰ দুৰৱস্থাই যথেষ্ট জীয়াতো ভোগাইছে ৰাইজক আৰু এনেদৰে আমি দেখুৱাবলৈ চেষ্টা কৰিলোঁ যে এতিয়াও গহপুৰৰ বহু প্ৰান্তত আচলতে এনেদৰে পথত যাতায়াত কৰি ৰাইজে দুৰ্ভোগ ভুগি থাকিবলগীয়া হৈছে কোনো ধৰণৰ কিন্তু চেন গেভেলতে হওক বা যি চি চি ব্লক বা পিচ এনেধৰণৰ কোনো ধৰণৰ আচলতে ব্যৱস্থা কৰি দিয়া নাই এইসকল লোকক